অনুষ্ঠান স্বাগতম জানাইছো নতুন এটি ভিডিওলৈ। আশা কৰোঁ সকলোৰে ভাল, আমাৰো ভালে বাৰু। আৰু আজি আমি ওলাইছোঁ গুৱাহাটী যাবলৈ। এতিয়া 8টামান বাজিলে, আমি ঘৰৰ পৰা 7টাতে ওলাইছোঁ। এতিয়া আমি বিজয়নগৰ এৰিলোঁ আৰু আজি মোৰ প্ৰগ্ৰাম আছে গুৱাহাটীত। আৰু কি কি কৰোঁ সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব বুলি আশা কৰিলোঁ। এতিয়া আমি গৈ আছোঁ, গৈ পাই আপোনালোকক দেখাই আছোঁ। মোৰ লগত আহিছে আমাৰ মাইনা। নমা, হাই দিয়া। মাইনা আহিছে, আমি মানে ফেমিলি আহিছোঁ। এই আগত বহিছে মানে আমাৰ ল'ৰাটো আৰু দেউতাকে গাড়ী চলাই আছে। আৰু এনেকৈ গৈ আছোঁ, গৈ পাই আপোনালোকক সকলোখিনি শ্বেয়াৰ কৰিম। আজি কোন কোন আহে আৰু কাকাক লগ পাং সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব বুলি আশা কৰিলোঁ। নমা, গাটো বেয়া লাগিছে নেকি তোমাৰ? ৰাতিপুৱা উঠাই লৈ আহিছোঁ, একো খোৱাই নাই বেছেৰি। আৰু এতিয়া মই মেগী বনাই লৈ আহিছোঁ। নমা, মেগী খাবা না তুমি? মেগী বনাই লৈ আহিছোঁ, তাই মেগী খাব। আৰু ৰাতিপুৱা খোৱা ধোৱা হয়, গৈ আছোঁ তেনেকৈ। গুৱাহাটীত আহিলে এনেকুৱা জাম, অকল জাম, জামৰ কাৰণে দেৰি হয়। এইফালে দেখিছে আমাক এনেকৈ ৰখাই থৈ দিছে এইফালে। ফাইনেলি আমি আহি পালোঁ এতিয়া মানে আমাৰ ঠাইখিনিত খাৰগুলিত হয়। আৰু ইয়াতে আহি ৰখি আছোঁ, লগবিলাকে মানে আহি পোৱা নাই। আৰু এতিয়া আমি ভিতৰত সোমাই আছো আৰু আমাৰ প্ৰগ্ৰামটো হ'ব 6th floor-ত। আমি এয়া আমি আহি পালোঁ। ইয়াত দেখিছে সকলোখিনি এনেকৈ ৰেডি কৰা হৈছে আৰু মানুহ কিছুমান আহিছে, কিছুমান অহা নাই বাৰু। আমি আগতে আহি পালোঁ আৰু এইফালে দেখিছে কি ধুনীয়াকৈ পৰিপাটিকৈ সজাই ৰাখিছে এনেকৈ। আৰু সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব বুলি আশা কৰিলোঁ। আৰু এতিয়াও আমাৰ প্ৰগ্ৰাম আৰম্ভ হোৱা নাই। ভাবিলোঁ অকণমান মানে চাৰিওপিনে ঘূৰি পাকি চাওঁ, সেয়েহে বেলকনিৰে আহিলোঁ। আৰু এইফালে দেখিছেনে একদম ধুনীয়া পৰিৱেশ। ইয়াৰ পৰা মানে ব্ৰহ্মপুত্ৰখন একদম ওচৰতে হয়। আৰু এনেকৈ অকণমান এনেকৈ পৰিৱেশটো আপোনালোকক দেখালোঁ, বহুত বেছি ভাল লাগিল। আৰু এয়া আমাৰ মেম, মেমে মানে আমাক কিবা বুজাই আছিলে আৰু ভাবিলোঁ মেমক অকণমান উঠাই লওঁ। আৰু এইফালে দেখিছে নহয় একদম ফুল হৈ গ'ল, মানে সকলোখিনি মানুহ অহা হৈ গ'ল। আৰু এতিয়া আমাৰ প্ৰগ্ৰাম আৰম্ভ হ'ব আৰু আপোনালোকে চাই থাকিব, আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু এতিয়া আমি গৈ আছোঁ ব্ৰেকফাষ্ট কৰিবলৈ। এইফালে দেখিছে টিকু মানে আগে আগে গৈ আছে, মই পিছে পিছে গৈ আছোঁ। আৰু এনেকৈ একদম সুন্দৰ পৰিৱেশ, ভাল লাগিল। আৰু এইফালে এনেকৈ ব্ৰেকফাষ্ট দি আছে পানী বটল ইফালে। আৰু এয়া দেখিছে একদম পৰিপাটিৰে সকলোখিনি খাই আছে। এইফালে দেখিছে নহয় একদম খাই আছোঁ আমি। এয়া দেখিছে ব্ৰেকফাষ্ট এনেকৈ দিছে আৰু চাহখিনি খাই খুবেই বেছি ভাল পাইছোঁ মানে মই। আৰু এয়া আমাৰ প্ৰগ্ৰাম এতিয়া আৰম্ভ হ'ল আৰু আপোনালোকক অকণমান এনেকৈ জুম কৰি দেখাইছোঁ। আমাৰ মানে এনেকৈ ভাষণ দি আছিলে আৰু আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। और इसके साथ ही हम आज का जो ये पूरा इवेंट है वो वुमेन्स डे को भी सेलिब्रेट करने के लिए कर रहे हैं।
Thank you very much. Thank you for each part of my body. Thank you. আৰু ফাইনেলি আমাৰ সময়টো মানে আহি গ'ল। আজি মানে আমাৰ বিউটিচিয়ান মই ট্ৰেইনিং কৰিছিলোঁ আৰু তাৰে আজি চাৰ্টিফিকেট ল'ব আহিছিলোঁ আৰু চাৰ্টিফিকেটবোৰ এতিয়া দিয়া হৈ আছে, এয়া দেখিছে আপোনালোকে। আৰু ফাইনেলি ময়ো পাই গ'লোঁ আৰু খুব বেছি ভাল লাগিল মনটো আজি চাৰ্টিফিকেটখন পাই। আৰু এতিয়া আমাৰ লাঞ্চৰ টাইম আৰু এয়া আমি এতিয়া লাঞ্চ কৰিম। আৰু মই মানে আগতে ওলাইছিলোঁ যিহেতু মোৰ মানে বেলেগ কাম আছিলে, সেইকাৰণে মোৰ হাজবেণ্ডো আহিছিলে। আমি মানে ইয়াৰ পৰা খাই বৈ বেলেগ মানে ঠাইত যাব লগা আছে, সেইকাৰণে মই আগতে ওলালোঁ। আৰু মোৰ লগৰীবোৰ মানে পিছত খাব, সেইকাৰণে মই আগত আহি এনেকৈ লাঞ্চ কৰিলোঁ। আৰু লাঞ্চ কৰা হৈ গ'ল আমাৰ, এতিয়া মই ওলালোঁ বাৰু। আৰু এতিয়াও শেষেই হোৱা নাই, শেষৰখিনি মই মানে নৰখিলোঁ যিহেতু মোৰ টাইম অভাৰ হৈছে। মানে চাৰ্টিফিকেটখন লৈয়ে মানে গুচি আহিলোঁ, এতিয়া আমি লিফ্টেদি গৈ আছোঁ। আৰু এয়া দেখিছে আপোনালোকক বাহিৰৰ পৰিৱেশটো অকণমান দেখাইছোঁ, খুবেই বেছি সুন্দৰ হয়। আৰু এয়া দেখিছে একদম সুন্দৰ পৰিৱেশ, খুব বেছি ভাল লাগিল আহি। আৰু ইয়াতে মোৰ ল'ৰাটো আগতে আহি গৈছিলে, মানে ল'ৰাটো সকলোখিনি চিনি পায় আৰু সেইকাৰণে মানে বহুত বেছি ভাল হৈছে। মানে ল'ৰাটোও মানে স্কুলৰ পৰা আহিছিলে ইয়াতে তিনিদিন থকাকৈ, তো সকলোখিনি চিনি পায়। আৰু আজি ময়ো আহিলোঁ বাৰু। আৰু এয়া এতিয়া আমি গৈ আছোঁ, আমাৰ মানে বেলেগ কাম আছে তাতে আমি গৈ আছোঁ। আজি আমাৰ শেষ হ'ল, মানে মই ইয়াত দেখিছে মানে ট্ৰেইনিং কৰিছিলোঁ বিউটিচিয়ানৰ। তো আজি ফাইনেলি পালোঁ চাৰ্টিফিকেটখন। ফোন কেমেৰাৰে কৰিছোঁ কাৰণে এনেকৈ দেখা নাযায়, মানে আপোনালোকক মই বেক কেমেৰাৰে ভালকৈ দেখাম। এতিয়া আমি গৈ আছোঁ, আহিছিলোঁ খাৰগুলি, কি কয় জেগাটো, খাৰগুলি ন, খাৰগুলি ঠাই কিবাটো কি আছিল নামটো, ডিবিআইত আহিলোঁ। ইয়াতে হৈছে মানে আমাৰ আৰু খাৰগুলি ডিবিআইতে হৈছে আমাৰ প্ৰগ্ৰামটো, হয়তো আপোনালোকে নাম শুনিছে ডিবিআই, তাতে মানে প্ৰগ্ৰামটো হৈ গ'ল। আৰু সুন্দৰভাৱে প্ৰগ্ৰামটো হৈ গ'ল, এনেকুৱা প্ৰগ্ৰামত আহিব পালে মনটো সঁচাকৈ বহুত বেছি ভাল লাগে। আৰু আজি আহিব পাই বহুত বেছি সুখী হৈছোঁ আৰু যেনে তেনে আহিছোঁ আৰু। আৰু তাৰে পৰা আহি আমি ইয়াত দেখিছে একদম মেডিকেলত আহিছোঁ, কাৰণ ইয়াতে মানে আমাৰ মাইনাৰ চেকআপ আছে। আৰু চেকআপত আমি এনেকৈ লাইন ধৰি আছোঁ, এতিয়া ডক্টৰ আহি পাইছে আৰু এনেকৈ আমি বহি আছোঁ। আৰু আজি ভিডিঅ'টো এইখিনিতে সামৰোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে বাৰু জনাবলৈ নাপাহৰিব। যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব। নতুন হ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলটো দবাই অল কৰি ল'ব। তেনেহ'লে আজিলৈ আহিছোঁ, কিছুমান ফটো উঠিছোঁ তাতে, মানে ফটোবিলাকো ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ এয়া দেখিছে। আৰু যদি ফটোবোৰো চাই ভাল লাগে লাইক এটা কৰি দিব। তেনেহ'লে আজিলৈ আহিছোঁ, পুনৰ এটা নতুন ভিডিঅ' সৈতে আকৌ লগ পাম। আজিলৈ বাই বাই।